হিলটোল ফাগে ফাগুন আহিছে। বকুৰ দুখপুত সকলো সামৰি উৰুলিকিত হৈ ফাগুন আহিছে। মুঠি মুঠি ৰং লৈ, ৰঙা ৰঙা ৰং লৈ গুণগুণ গান এটি হৈ ফাগুন আহিছে। আজি পহিলা ফাগুন। ফাগুন মানেইটো হেঁপাহ আশাৰ ৰেঙনি। প্ৰকৃতিৰ বৰণ সলাই সংকোপনে নাবি আহিছে উতনুৱা ফাগুন। অভিমানী প্ৰেমৰ দলিচা পাৰিবলৈ ফাগুন আহিল। লঠকা বিৰিখে আকাশত জ্বলাবজুই পদূলিত ফাগুন। বিৰিখৰ সেউজীয়া আচল খহাই সংকোপনে নামি আহিছে বাউলী ফাগুন। তিনিটা বৰ্ণৰ এক মায়াসনা নাম ফাগুন। শীতৰ সেমেকা পোৱাৰ কুঁৱলীবোৰ লাহে লাহে আঁতৰাই ধৰাত ভুমুকি বাঢ়িছে ফাগুনে। পুৱাৰ কুঁৱলী ফালি ৰিঙিয়াই অহা বেলিটিয়েও যেন দি যায় ফাগুন অহাৰ বতৰা। ফাগুন হৈছে উদং হৃদয়ৰ প্ৰেমৰ অনুভূতি, শুকান পৰিৱেশৰ নতুন সৃষ্টি। ফাগুন মানেই চঞ্চলা অনন্যা। ফাগুন মানেই এজাক বতাহে চুই যোৱা হৃদয়ৰ কঁপনি। ফাগুনতে লঠকা গছজোপাক হঠাতে মেঘৰ পৰা সৰি পৰা কিনকিনীয়া বৰষুণজাকে জীপাল কৰে। কোমল ৰহণ সানি নীলাভ কৰে আকাশ। এয়াই ফাগুনৰ অভ্যাস। ফাগুনক লৈ অকৰা কবিৰো আছে অবুজ দুৰ্বলতা। ফাগুনতে ডুব যায় কতজন অকৰা কবিৰ অনাবিল অনুভৱ। মুখটো পুৱাই চিনি মই যে ফাগুন, অকৰা কবিৰ সৈতে চুপতি মৰাৰ বাবে মূৰটো বহুত বদনাম। চাদৰৰ আচলৰে নিচান উৰুৱা, ধূলিৰে দুচকু ঢাকি অচিনাকি বান্ধৱীৰ প্ৰথম দেখাৰ মুহূৰ্ততো খেলি মেলি কৰি দিয়া মোৰ অতি জঘন্য অভ্যাস। সমীৰে আহি বাতৰি দিছে পলাশ আৰু মটাৰ ফুলাৰ এই ফাগুনৰো আছে নিজস্ব স্বভাৱ। ফাগুনে মন উৰুঙা কৰে, কাৰোবাৰ মন বেদনাৰে গধুৰ কৰে। ফাগুনৰ উতলা বালাকি কোনোবা চঞ্চল হয়, তথাপি ফাগুনৰ বুকুতেই লুকাই থাকে জীৱনৰ বতৰা, বহাগৰ বতৰা, বসন্ত আগমনৰ বতৰা। পিছে ফাগুন মানে কেৱল পলাশ মতাৰ শিমলু নহয়, নহয় সৰাপাতৰ গুঞ্জন। ফাগুনৰো আছে এক সুকীয়া সৌন্দৰ্য। ফাগুনে মায়া জানে, আনে সৃষ্টিৰ বতৰা। ফাগুনে দিয়ে সেউজীয়াৰ ঠিকনা, কন্যা সাজত যেন ধৰণী সাজে ফাগুনে। ৰ'দে ৰহণ সানি নীলাভ কৰে আকাশ, এয়াই ফাগুন। ব্যুৰোৰ সহযোগত নিউজ ডেস্ক, ঈশান নিউজ।